এইখিনি মুহূর্তত এটা নতুন খবৰ আহিছে, খবৰ আহিছে অসম গণ পৰিষদৰ ভিতৰচৰাৰ পৰা। অসম গণ পৰিষদৰ উদ্যোগত যোৰহাট লোকসভা সমষ্টিত কি হ'ব তাৰ ওপৰত পৰ্যালোচনা কৰা হৈছিল। অসম গণ পৰিষদৰ যি প্ৰতিবেদন, সেই প্ৰতিবেদন বিজেপিৰ বাবে মোটেই ভাল নহয়। প্ৰশ্ন হৈছে, যোৰহাট লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈ বিজয়ী হ'ব নেকি? যোৰহাট লোকসভা সমষ্টিৰ ওপৰত অসম গণ পৰিষদে নিজাববীয়া এখন প্ৰতিবেদন প্ৰস্তুত কৰিছে। এই প্ৰতিবেদনখনলৈ মুঠেই সন্তুষ্ট নহয় বিজেপি। আনকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কাৰ্যত এই প্ৰতিবেদন অগ্ৰাহ্য কৰিছে। বিজেপিয়ে দাবী কৰিছে গৌৰৱ গগৈক বৃহৎ ব্যৱধানত তপন গগৈয়ে পৰাস্ত কৰিব পাৰিব, কিন্তু অগপৰ ধাৰণা সম্পূৰ্ণ পৃথক। অগপই কয় সামান্য ভোটৰ ব্যৱধানতে তপন গগৈ যোৰহাট লোকসভা সমষ্টিৰ পৰা বিজয়ী হ'ব। হঠাৎ হাহাকাৰ লাগিছে বিজেপিৰ ভিতৰচৰা। হাহাকাৰৰ মূল কাৰণ অসম গণ পৰিষদ। বিজেপিৰ মিত্ৰদল অসম গণ পৰিষদৰ ফালৰ পৰা যোৰহাট লোকসভা সমষ্টিৰ ওপৰত এক পৰ্যালোচনা চলোৱা হৈছিল। পৰ্যালোচনাৰ অন্তত যি প্ৰতিবেদন প্ৰকাশ পাইছে, সেই প্ৰতিবেদনে কঁপাই তুলিছে বিজেপি। অসম গণ পৰিষদে দাবী কৰে আশা কৰা ধৰণে যোৰহাট লোকসভা সমষ্টিৰ পৰা তপন গগৈ বিজয়ী হ'ব নোৱাৰে। সামান্য সংখ্যক ভোটতহে গৌৰৱ গগৈ এইবাৰ যোৰহাট লোকসভা সমষ্টিৰ পৰা পৰাস্ত হ'ব। অতি সামান্য ভোটত যোৰহাট লোকসভা সমষ্টিৰ পৰা বিজয়ী হ'ব তপন গগৈ। 16,416 ভোটত পৰাস্ত হ'ব গৌৰৱ গগৈ। আচৰিত নহ'ব, এই অংক কৰি পেলাইছে অসম গণ পৰিষদ। অগপৰ দাবী, বিজেপিয়ে ভবাৰ দৰে বিপুল ভোটত তপন গগৈ বিজয়ী হ'ব নোৱাৰে। অসম গণ পৰিষদৰ এই প্ৰতিবেদনখনলৈ মন কৰক। এই প্ৰতিবেদনত স্বাক্ষৰ কৰিছে ভৱেন ভঁৰালী। ভৱেন ভঁৰালী দেৰগাঁও সমষ্টিৰ বিধায়ক। কাষত আছে প্ৰদীপ হাজৰিকাৰ নাম। প্ৰদীপ হাজৰিকা আমগুৰি সমষ্টিৰ অগপৰ বিধায়ক। অসম গণ পৰিষদৰ দুজন বিধায়কে স্বাক্ষৰ কৰাৰ প্ৰতিবেদনত তাৎপৰ্যপূৰ্ণ তথ্য সদৰি কৰা হৈছে। এই তথ্য পোৱাৰ পিছত বিজেপিৰ ভিতৰচোৱাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কিছু সংখ্যক বিজেপিয়ে তপন গগৈক বিজয়ী কৰিবলৈ সম্পূৰ্ণ সহযোগিতা আগবঢ়োৱা নাই। অগপকৰ্মীসকলে নিৰ্বাচনী পত্ৰ বিতৰণৰ বাবে বিজেপি কৰ্মীক অনুৰোধ জনাই সফল হ'ব পৰা নাছিল। অগপ বিজেপিৰ যৌথ কমিটি গঠন কৰা হৈছিল যদিও বিজেপিয়ে অকলশৰে কাম কৰিছে। একাংশ বিজেপি কৰ্মীয়ে দলৰ বিৰুদ্ধে কাম কৰিছে। নাজিৰা আৰু তিতাবৰত বিৰোধীয়ে তপন গগৈতকৈ অধিক ভোট পাব। অগপকৰ্মীসকলে নিষ্ঠা সহকাৰে কাম কৰিছিল। বিজেপি কৰ্মীয়ে নিৰ্বাচনী পুঁজি সঠিকভাৱে ব্যৱহাৰ কৰা নাই। কিছু ভোটগ্ৰহণ কেন্দ্ৰত বুথ সভাপতিসকলে পুঁজি গ্ৰহণ কৰা নাই। চাহ বাগিচা অঞ্চলত মিত্ৰজোঁটৰ ভোটৰ হাৰ আশা কৰা ধৰণে বৃদ্ধি পোৱা নাই। চাহ বাগিচাৰ চকীদাৰ, চৰ্দাৰ, আচ্ছা কৰ্মী আদিয়ে বিজেপিৰ পুঁজি লাভ কৰা নাই। আমাৰ কিছুদিন আগতে এখন পৰ্যালোচনা সভা অনুষ্ঠিত কৰিছিলে, তাত ৰাজ্যখনৰ 14টা সংসদীয় সমষ্টিৰ গত নিৰ্বাচনৰ ওপৰত আমি পৰ্যালোচনা কৰিলোঁ। তাত তেনেধৰণৰ কোনো কথা ওলোৱা নাই। আৰু যোৰহাট সমষ্টিৰ ফালৰ পৰা যিটো আমি ৰিপৰ্ট পাইছিলোঁ, তাত ভালে সংখ্যক ভোটত তাৰ পৰা মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকী জিকাৰ কথা উল্লেখ আছিল। আৰু বাকী কথা মই একো নাজানো। কোনো তথ্য তেনেকুৱা তথ্য আমি পোৱা নাই। মই ভাবোঁ যে ইয়াৰ সত্যতা নাই। অসম গণ পৰিষদৰ সভাপতি অতুল বৰাই বিতং তথ্য সদৰি কৰাৰ পৰা বিৰত আছে, কিন্তু যোৰহাট লোকসভা সমষ্টিক কেন্দ্ৰ কৰি অগপয় প্ৰস্তুত কৰা প্ৰতিবেদন ইতিমধ্যে অসম গণ পৰিষদৰ সভাপতি অতুল বৰাৰ হাতত আহি পৰিছে। এতিয়া জানি লওক অসম গণ পৰিষদৰ অংক কি। যোৰহাট লোকসভা সমষ্টিৰ অধীনস্থ কোনটো বিধানসভা সমষ্টিত তপন গগৈ আৰু গৌৰৱ গগৈ কিমান ভোট পাইছে, সেয়াও পৰ্যালোচনা কৰি পেলাইছে অগপয়। তিয়ক তপন গগৈ 84,173 ভোট, গৌৰৱ গগৈ 69,203 ভোট, যোৰহাট তপন গগৈ 55,309 ভোট, গৌৰৱ গগৈ 56,181 ভোট, মৰিয়নি তপন গগৈ 73,220 ভোট, গৌৰৱ গগৈ 79,740 ভোট, তিতাবৰ তপন গগৈ 63,288 ভোট, গৌৰৱ গগৈ 104,505 ভোট, শিৱসাগৰ তপন গগৈ 79,121 ভোট, গৌৰৱ গগৈ 71,172 ভোট, ডিমৌ তপন গগৈ
79,133 ভোট, গৌরব গগৈ 63,719 ভোট, নাজিরা তপন গগৈ 58,910 ভোট, গৌরব গগৈ 95,221 ভোট, মাহমরা তপন গগৈ 65,872 ভোট, গৌরব গগৈ 65,394 ভোট, মাজুলি তপন গগৈ 66,419 ভোট, গৌরব গগৈ 45,673 ভোট, তপন গগৈ গৌরব গগৈতক 16,416 ভোট জিকিব। অসম গণ পরিষদের প্রতিবেদন এয়া। কিন্তু এই প্রতিবেদন বিজেপিয়ে গ্রহণ করা নাই। বিজেপিয়ে গ্রহণ নকরার মূল কারণ দুজন বিধায়ক। সেই দুজন বিধায়ক হয়েছে প্রদীপ হাজরিকা আর ভবেন বরালী। বিজেপি এই প্রতিবেদন গ্রহণ করা নাই কেউ। কিছু অংশ পিছতেই আমি বিতং তথ্য সদরি করি। ব্যুরো রিপোর্ট, এনবি নিউজ। এনবি নিউজ, সহজ সরল ভাষাত নবভারতের কথা।